যিগৰাকী যুগল নায়ক বৰ্তমান এই স্থানলৈ অনা হৈছিল আৰু এই মৃতদেহটো উদ্ধাৰ কৰা স্থানত যুগল নায়কক অনা হৈছিল আৰু তেওঁক মৃতদেহ খান্দিবলৈ দিয়া হৈছিল কিন্তু ৰাইজ প্ৰকৃততে উত্তপ্ত হৈ পৰিলে সেইগৰাকী যুগল নায়কক পুনৰ আৰক্ষী থানালৈ নিব লগা হ'ল। তাৰ পাছত প্ৰকৃততে মৃতদেহটো খান্দি উলিওৱা হ'ল। ৰূপজ্যোতি বৰা হাজৰিকাৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ হৈছে। তেওঁক হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছে, উলংগ অৱস্থাত অৰ্ধগলিত অৱস্থাত উদ্ধাৰ হৈছে। ৰূপজ্যোতিৰ স্বামীয়ে উল্লেখ কৰা মতে তেওঁ প্ৰকৃততে হয়তো ধৰ্ষণকাণ্ড সংঘটিত কৰি তেওঁক হত্যা কৰা হৈছে বুলি এটা অভিযোগ উত্থাপন হৈছে। আৰু এই মুহূৰ্তৰ মই যিটো দৃশ্যাংশ আমি দেখাবলৈ যত্ন কৰিছোঁ যে ৰাইজৰ যিটো সমাগম লাহে লাহে কমিছে, ইতিমধ্যে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে গোলাঘাট আৰক্ষীয়ে লৈ গৈছে। তাৰ পাছত মৃতদেহ সৎকাৰ কৰা হ'ব আৰু এই অঞ্চলটো অতিকৈ জনবসতিপূৰ্ণ এটা অঞ্চলত কিধৰণে এই হত্যাকাণ্ড প্ৰকৃততে সংঘটিত হ'ল তাক লৈ এটা প্ৰকৃততে ৰহস্য আৱৰ্তত সোমাই পৰিছে সমগ্ৰ বিষয়টো, যে চাৰিওফালে এটা জনবসতিপূৰ্ণ অঞ্চলত এনেধৰণৰ এটা হত্যাকাণ্ড, মহিলাগৰাকীক ইয়ালৈ অনা, মহিলাগৰাকীৰ চকু দুটা ফুটি থকা অৱস্থাত উদ্ধাৰ হৈছে বুলি কোৱা হৈছে, মহিলাগৰাকীক ধৰ্ষণ কৰাৰ এটা কথা কোৱা হৈছে, তাৰ পাছত তেওঁক ইয়ালৈ আনি হত্যা কৰি প্ৰকৃততে পুতি থোৱা হ'ল, কোনো উমানকেই নাপালে, সেই কথাক লৈও প্ৰকৃততে এটা ৰহস্য এই মুহূৰ্তত ঘন হৈ পৰিছে বিষয়টো। আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত ৰাইজে আৰক্ষীক এক প্ৰকাৰ কৈছে যে এনেধৰণৰ হত্যাকাণ্ড সংঘটিত হৈ থাকে, এনেধৰণৰ বহু লোক সাৰি যায়, পূৰ্বতেও যুগল নায়কজনৰ নামৰ লোকজনৰ বিৰুদ্ধে বহু অভিযোগ আছে, বহু তেওঁ হত্যাকাণ্ডৰ তেওঁৰ বিৰুদ্ধে অভিযোগ থকা বুলি ইতিমধ্যে উল্লেখ কৰিছে, কেইবাটাও গোচৰ বিভিন্ন আৰক্ষী থানাত তেওঁৰ বিৰুদ্ধে আছে যদিও বৰ্তমান এইগৰাকী যুগল নায়ক প্ৰকৃততে কি ধৰণে মুকলি আকাশৰ তলত ঘূৰি ফুৰিছিল তাক লৈও ৰহস্য আৱৰ্তত সমগ্ৰ বিষয়টো সোমাই পৰিছে। জি এন আৰ চিৰ স্বাস্থ্যমিত্ৰ আছিল ৰূপজ্যোতি বৰা হাজৰিকা, সেইগৰাকী স্বাস্থ্যমিত্ৰক প্ৰায় এটা সপ্তাহৰ পূৰ্বে কোনো ৰোগীৰ খবৰ দি এই স্থানলৈ অনা হৈছিল, ফোন কৰি মতা হৈছিল বুলি কথাটো উল্লেখ কৰা হৈছে। ফোন কৰি মাতি অনাৰ পাছতেই এই স্থানত তেওঁক অনা হ'ল, তাৰপাছত তেওঁক ধৰ্ষণ কৰাৰ কথা কোৱা হৈছে, তেওঁক হত্যা কৰা হ'ল, ইয়াত পুতি থোৱা হ'ল। আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীৰ যিটো তদন্ত প্ৰথমৰ পৰাই চলিব লাগিছিল সেয়া প্ৰথম অৱস্থাৰ পৰা চলা যিটো বিষয়টো তাক লৈও মানুহে ৰাইজে কিন্তু আৰক্ষীকো প্ৰকৃততে দোষী সাব্যস্ত কৰিবলৈ চেষ্টা কৰিছে, কৈছে যে আৰক্ষীৰ তদন্ত আৰু অধিক ক্ষিপ্ৰতৰ হোৱা হ'লে হয়তো জীৱন্ত অৱস্থাতে হয়তো ৰূপজ্যোতি বৰা হাজৰিকা উদ্ধাৰ হ'লহেঁতেন। আৰু এই সমগ্ৰ ঘটনাটো সন্দৰ্ভত প্ৰকৃততে যিহেতু যুগল নায়কক কালিৰ দিনটোত ঢেকিয়াল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল, আৰক্ষীৰ জেৰাতহে সমগ্ৰ ঘটনা তেওঁ উল্লেখ কৰিছে, আৰক্ষীৰ জেৰাত সেই সমগ্ৰ ঘটনাসমূহ তেওঁ কৈছে যে ৰূপজ্যোতি বৰা হাজৰিকাক হত্যা কৰি পুতি থোৱা হ'ল, তেওঁৰ চাইকেলখন, তেওঁৰ চশমাখন ক'ত পুতি থোৱা হৈছে সেইখিনি কথা উল্লেখ কৰিছিলে। তাৰ পাছতে আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া অধিক ক্ষিপ্ৰতৰ হ'ল, গোলাঘাটৰ শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়াসকল আহি উপস্থিত হ'ল, তাৰ পাছতেই এই সমগ্ৰ ঘটনাটো এটা চাঞ্চল্যকৰ ৰূপ ল'লে। তাৰ পাছত আমি দেখুৱাইছোঁ যে ইতিমধ্যে দণ্ডাধীশ উপস্থিত হ'ল, উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়া উপস্থিত হ'ল, তাৰ পাছতেই ইতিমধ্যে মৃতদেহ উদ্ধাৰৰ পাছত এতিয়া বৰ্তমান ঘটনা সাম কাটিছে। ৰাইজে সেইগৰাকী অভিযুক্ত যুগল নায়কৰ ঘৰটো জ্বলাই দিবলৈ লৈছিল কিন্তু প্ৰথমতেই সেই অগ্নিৰ নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে গোলাঘাট আৰক্ষীয়ে। আৰু এই যিটো ঘটনা, এই ধৰণৰ ঘটনা গোলাঘাটত দুনাই বাৰম্বাৰ সংঘটিত হোৱা ঘটনাটোৱে এটা অশনি সংকেত কঢ়িয়াই আনিছে আৰু এনেধৰণৰ ঘটনাৰ জৰিয়তে গোলাঘাটখন প্ৰকৃততে কোন দিশে গৈছে তাক লৈ এটা ৰহস্য আছে। মই কথা পাতিম যে খুব এটা চাঞ্চল্যকৰ ঘটনা গোলাঘাটত বাৰম্বাৰ হৈছে, এইবাৰ দেখিছোঁ ইয়াত সংঘটিত হ'ল। হয়, আচলতে বহাগৰ বিহুৰ আনন্দৰ মাজতে এটা মৰ্মান্তিক ঘটনা কথালগুৰি কেন্দ্ৰীয় উন্নয়ন খণ্ডৰ নিচেই কাষতে আচলতে এগৰাকী মহিলা, খুব অমায়িক এগৰাকী মহিলা ৰূপজ্যোতি বৰা হাজৰিকাক বেতেনী কাকতি গাঁৱৰ এজন যুগল নায়ক নামৰ ধুৰন্ধৰ, আগতেও অপৰাধ, বিভিন্ন অপৰাধৰ লগত জড়িত, গতিকে সেই ব্যক্তিজনে দিন দুপৰত পৰিকল্পিতভাৱে মাতি আনি হত্যা কৰিছে আৰু সম্পূৰ্ণভাৱে ধৰ্ষণ কৰি হত্যা কৰা বুলি আমাৰ অনুমান হয়, যিহেতু মৃতদেহ প্ৰায় 5 ফুটমান লেটিনৰ গাঁতৰ তলত পুতি থৈছিলে আৰু হাত বন্ধা আৰু ডিঙিত ৰছী আছে সম্পূৰ্ণভাৱে। গতিকে সেই কথালৈ অনুমান কৰিবলৈ চালে ইয়াত 3-4 মানুহ জড়িত হৈ থাকিবই লাগিব, কাৰণ মহিলাগৰাকী যথেষ্ট শকত আছিলে আৰু সেই মহিলাগৰাকীক অকলে কেতিয়াও হাত ভৰি বান্ধি আচলতে হত্যা কৰিব নোৱাৰে, গতিকে আৰক্ষী তদন্তত ওলাব। গতিকে আমি ভাবোঁ যে দোষীয়ে শাস্তি পাওক, ফাষ্টেগ আদালতত বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হওক আৰু আমি কঠোৰৰ পৰা কঠোৰতম শাস্তি আমি অঞ্চলবাসী হিচাপে দাবী কৰিছোঁ। আৰু এনেকুৱা মৰ্মান্তিক ঘটনা আৰু কোনো কাৰণত যে অনুৰূপ ঘটনা নঘটক তাৰ বাবেও আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। খুব অসহায় হিচাপে তেওঁৰ স্বামী আছে, স্বামীয়ে যথেষ্ট দুখ কৈছে, বেয়া লাগিছে আমাৰ, গতিকে আচলতে এই ভাষা নাই, ক'বলৈ শব্দ নাই যে এনেকুৱা ঘটনা কোনো কাৰণত যাতে নঘটক আৰু এইবিলাক অপৰাধীক আচলতে কঠোৰতম কঠোৰ শাস্তি দিলেহে আচলতে আকৌ অনুৰূপ এনেকুৱা ঘটনা নঘটে। গতিকে আমি ভাবোঁ, ৰাইজে আমি দাবীও কৰিছোঁ আৰু এইটো ঠিক যে ৰাইজে খালী উত্তেজনা এটা সৃষ্টি কৰিব নালাগে, কাৰণ যিহেতু আমাক লাগে দোষীয়ে শাস্তি পাওক, তেওঁ ঘৰ দুৱাৰ কিবা অনিষ্ট কৰিলেই যে দোষীয়ে শাস্তি পাব সেয়া কথা নহয়, তেওঁ ঘৰটো
কোনোই নাই। গতিকে আমি আৰু কোন জড়িত আছে আৰু কে প্ৰক্ৰিয়া ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু তেওঁক এৰেষ্ট কৰিছে আৰু মাত্ৰ দুজনমানক সোধপোছৰ কাৰণে নিছে। গতিকে খুব আৰক্ষী প্ৰশাসনেও ক্ষিপ্ৰতাৰে কামখিনি কৰা পৰিলক্ষিত হৈছে, খুব খৰদকে কৈছে। গতিকে আমি আশা ৰাখিম আৰু যাতে এনেকুৱা ঘটনা নঘটক আৰু দোষীয়ে পুনৰবাৰ কৈছোঁ ভালকৈ শাস্তি পাওক, আমি তীব্ৰভাৱে ভাষাৰে গৰিহণা দিছোঁ। ধন্যবাদ জনাইছো। আৰু মই দৃশ্য দেখুৱাইছোঁ ইতিমধ্যে যিগৰাকী যুগল নায়ক তেওঁৰ বাসগৃহৰ দৃশ্যাংশ দেখুৱাইছোঁ। আৰক্ষীৰ এটা কটকটীয়া ব্যস্তনীয়াত গঢ়ি তোলা হৈছে আৰু যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহওক তাৰ বাবে ইতিমধ্যে আৰক্ষীয়ে বৃহৎ ব্যস্তনী গঢ়িছে। আৰু মই দৃশ্যৰ জৰিয়তে দেখুৱাইছোঁ যে এই এটা ঘটনা, এনেধৰণৰ ঘটনা গোলাঘাট নগৰ গোলাঘাট খুমটাইৰ মাজমজিয়াত এনেধৰণৰ ঘটনা সংঘটিত হৈছে, খুবেই এটা চাঞ্চল্য, খুবেই প্ৰকৃততে এনেধৰণৰ এটা ৰহস্যঘন এনেধৰণৰ হত্যাকাণ্ড, বাৰম্বাৰ এনেধৰণৰ হত্যাকাণ্ড ইত্যাদি এই সমগ্ৰ ঘটনাবোৰ প্ৰকৃততে কি প্ৰমাণ কৰিছে, গোলাঘাটখন প্ৰকৃততে কোন দিশে গৈছে, ৰঙালীৰ মাজতে ৰঙালীৰ প্ৰকৃততে দ্বিতীয়টো দিনা এনেধৰণৰ এটা ঘটনা যিহেতু সংঘটিত হ'ল, এই ঘটনাই প্ৰকৃততে কি বুজাইছে, গোলাঘাটখন প্ৰকৃততে কোন ধৰণে কোন দিশে গতি কৰিছে। আৰু সেইগৰাকী ৰূপজ্যোতি বৰা হাজৰিকা, যিগৰাকী ৰূপজ্যোতি জি এন আৰ চিৰ স্বাস্থ্য মিত্ৰ আছিল, তেখেতক ইয়ালৈ অনা হৈছিল যে মেডিকেল ইমাৰ্জেঞ্চিৰ কথা কৈ তেওঁক ইয়ালৈ অনা হৈছিল। কোৱা হৈছিল যে কোনো ৰোগী আছে, ৰোগীক গুৱাহাটীলৈ নিব লাগে বুলি তেওঁ উল্লেখ কৰিছিল। তাৰ পাছত প্ৰকৃততে এনেধৰণৰ হত্যাকাণ্ড সংঘটিত কৰা হ'ল আৰু কোন কোন লোক জড়িত হৈ আছে তাক লৈ এই মুহূৰ্তত এটা ৰহস্যৰ আৱৰ্তত সমগ্ৰ বিষয়টো সোমাই পৰিছে। আৰু এই ঘটনাই এটা কথা প্ৰমাণ কৰিছে যে আৰু হয়তো বহু লোক যুগল নায়কৰ সৈতে জড়িত হৈ থাকিব পাৰে। আৰু এনেধৰণৰ দৃশ্যাংশ, এনেধৰণৰ ঘটনাই প্ৰকৃততে কি বুজাইছে তাক লৈ এতিয়া গোলাঘাটবাসী চিন্তিত হৈ পৰিছে। আৰক্ষীৰ পুংখানুপুংখ তদন্তৰ দাবী জনাইছে আৰু সঠিক আৰু নিৰপেক্ষভাৱে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিবলৈ যুগল নায়কক সৰ্বতোপ্ৰকাৰ ৰাইজে দাবী জনাইছে আৰু যদি কোনো লোক জড়িত হৈ আছে তেওঁলোকক অতি শীঘ্ৰে কৰায়ত্ত কৰাৰ দাবী জনাইছে। চাওক, আৰক্ষীৰ প্ৰাথমিক তদন্তত কালি নিশাটোৱে আমি কৈছিলোঁ যে কালি নিশাৰ ভাগত যিগৰাকী যুগল নায়ক আটকাধীন যুগল নায়কে উল্লেখ কৰিছিল যে ৰূপজ্যোতি বৰা হাজৰিকাক তেওঁ নিজে হত্যা কৰিছে, ৰূপজ্যোতি বৰা হাজৰিকাৰ চশমা বা তেওঁ ব্যৱহাৰ কৰা চাইকেলখন ঘৰৰ পিছফালে পুতি থোৱা বুলি উল্লেখ কৰিছে। চশমা আৰু চাইকেলখন পুতি থোৱা অৱস্থাৰ পৰা উদ্ধাৰ কৰাৰ পাছতেই এই সকলো ঘটনা পোহৰলৈ আহিলে যে ৰূপজ্যোতি বৰা হাজৰিকাক প্ৰকৃততে যুগল নায়কে হত্যা কৰিছে আৰু তেওঁ যিখিনি কথা আৰক্ষীৰ আগত হৈকাৰিছে সেয়া সঁচা। তাৰ পাছতে আজি পুৱাৰ ভাগত আৰক্ষী ইয়াত উপস্থিত হ'ল, দণ্ডাধীশৰ উপস্থিতিত, উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়াৰ উপস্থিতিত ৰূপজ্যোতি বৰা হাজৰিকাক পুতি থোৱা অৱস্থাৰ পৰা, এটা লেটিনৰ গাঁতৰ পৰা প্ৰায় 8 ফুট তলত পুতি থোৱা অৱস্থাৰ পৰা তেওঁক উদ্ধাৰ কৰা হৈছে। ইতিমধ্যে যিহেতু মৃতদেহটো উদ্ধাৰ হৈছে, মৃতদেহ হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছে, ৰাইজৰ অভিযোগ মতে হয়তো ধৰ্ষণ কৰা হৈছিল আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত আৰু বহু লোক জড়িত হৈ থাকিব পাৰে বুলি ইতিমধ্যে ৰাইজে অভিযোগ কৰিছে যদিও আৰক্ষীয়ে কথাখিনি স্পষ্টকৈ উল্লেখ কৰা নাই। আৰক্ষীয়ে পৰৱৰ্তী তদন্ত প্ৰক্ৰিয়াৰ পাছতে প্ৰকৃততে মুখ খুলিব, কিন্তু প্ৰাৰম্ভিক তদন্ত হিচাপে তেওঁক হত্যা কৰোঁতে আৰু হয়তো বহু লোক জড়িত হৈ থকাৰ সন্দেহ এই মুহূৰ্তলৈকে আৰক্ষীয়ে কৰিছে। আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত প্ৰকৃততে এটা প্ৰি প্লেন, সকলোখিনি পৰিকল্পিতভাৱে এই হত্যাকাণ্ড সংঘটিত কৰাৰ এটা সংসূত্ৰ এই মুহূৰ্তলৈকে আৰক্ষীয়ে লাভ কৰিছে। চাওক যে ইতিমধ্যে ৰূপজ্যোতি বৰা হাজৰিকাৰ জ্যেষ্ঠ ভগ্নীয়ে উল্লেখ কৰিছে যে জি এন আৰ চিৰ তেওঁ যিহেতু স্বাস্থ্য মিত্ৰ আছিল, তেওঁৰ সৈতে বহু ধন সম্পত্তি হয়তো থাকিব পাৰে বুলি ইতিমধ্যে হয়তো অনুমান কৰি পেলাই যুগল নায়কে এই সমগ্ৰ ঘটনা সংঘটিত কৰাৰ এটা কথা ইতিমধ্যে পৰিয়ালৰ লোকে উল্লেখ কৰিছে বা বিভিন্ন সময়ত যিহেতু স্বাস্থ্য মিত্ৰৰ কামত বিভিন্ন ঠাইত যাব লাগে, হয়তো ৰূপজ্যোতি বৰা হাজৰিকাৰ বিষয়ে কোনো কথা জানিব পাৰি প্ৰকৃততে এনেধৰণৰ ঘটনা সংঘটিত কৰাৰ এটা অভিযোগ এই মুহূৰ্তলৈকে উত্থাপন হৈছে যদিও বা আৰক্ষীৰ প্ৰাৰম্ভিক তদন্তত সকলোখিনি স্পষ্ট হৈ পৰিব, বৰ্তমানলৈকে সেয়া স্পষ্ট হোৱা নাই। কিন্তু পৰিয়ালৰ লোকে উল্লেখ কৰিছে হয়তো অধিক ধন টকা পইচা থাকিব পাৰে বুলি হয়তো ৰূপজ্যোতি বৰা হাজৰিকাক মাতি আনিছিল বা হয়তো বিভিন্ন প্ৰলোভনতো পৰিছিল। যিগৰাকী যুগল নায়কৰ কথা কোৱা হৈছে, যুগল নায়কে পূৰ্বতেও এনেধৰণৰ বিভিন্ন কাণ্ড সংঘটিত কৰিছিল, তেওঁ চুপাৰী কিলাৰ হয় বুলিও বহুলোকে আওপকীয়াকৈ ক'ব বিচাৰে যে টকাৰ বিনিময়ত এনেধৰণৰ হত্যাকাণ্ড সংঘটিত কৰাৰো বহু অভিযোগ তেওঁৰ বিৰুদ্ধে আছে, বহু থানাত তেওঁৰ বিৰুদ্ধে গোচৰ আছে বুলি ৰাইজে ক'ব বিচাৰে। গতিকে এইসমূহে হয়তো মূল কাৰণ হ'ব এই মুহূৰ্তলৈকে অনুমানহে কৰি থকা হৈছে, কিন্তু আৰক্ষীৰ প্ৰাৰম্ভিক তদন্ত সকলোখিনি স্পষ্ট হৈ পৰিব।